তো হেল্ল' গাইজ আপোনাক স্বাগতম জনাইছোঁ আমাৰ eTips অনলাইনৰ আজিৰ নতুন ভিডিঅ'লৈ। তো গাইজ যদি আপুনি মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনিৰ কাৰণে ইলিজিবল তেন্তে আপুনি কেনেকৈ ফৰ্মখন ফিল কৰিব। অৰ্থাৎ মুখ্যমন্ত্ৰী বাবু আঁচনিৰ যিখন ফৰ্ম অলৰেডি কিন্তু অপেন হৈ গৈছে, আপোনালোকে কিন্তু এই ফৰ্মখন অতি সোনকালে ফিল কৰি কিন্তু আপোনালোকৰ কলেজ কৰ্তৃপক্ষক জমা দিব লাগিব। চ' এই ফৰ্মখন আপোনালোকে কেনেকৈ ফিল কৰিব যদি আপুনি নাজানে, এইটো ভিডিঅ'ৰ জৰিয়তে A to Z প্ৰচেছ দেখুৱাবলৈ গৈ আছোঁ। চ' ভিডিঅ'টো অলপকৈ স্কিপ নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকিব। যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটোও বজাই ৰাখিব। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এখন হৈছে সেই ফৰ্মখন মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনিৰ ফৰ্ম। তলফালে স্ক্ৰল কৰিলে ইয়াতে কিন্তু দেখা পাইছে যে মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনি, আৰু ইয়াত দেখা পাইছে এপ্লিকেশ্যন ফৰ্ম ফৰ UG ফাৰ্ষ্ট ইয়াৰ BA B.A B.Sc B.Com। চ' যদি আপুনি B.A অথবা BA B.Com পঢ়ি আছে তেনে ক্ষেত্ৰত কিন্তু এই ফৰ্মখন ফিল কৰিব লাগিব যদি ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছে। চ' কোনসকলে এলিজিবল নহয়, কোনসকলে এলিজিবল হয় সেইটোও মই কৈ দিম, আৰু ডকুমেণ্টছ কি কি লাগিব সেইটোও মই কৈ দিম। চ' এতিয়া তলফালে স্ক্ৰল কৰিলে ইয়াতে কিন্তু আপোনালোকে দেখা পাইছে নেম অফ দ্য ষ্টুডেণ্ট। ইয়াতে কিন্তু আপোনালোকৰ নাম লিখিব লাগিব, আৰু ইয়াতে কি কৰিব অল ফিল্ড আৰ ৰিকুৱেৰ্ড। ইয়াতে যিমানখিনি ফিল কৰিব চবখিনি কিন্তু আপোনালোকে কেপিটেল লেটাৰ দিব আৰু ব্লাক ইংকেৰে লিখিব, অৰ্থাৎ ক'লা আখৰেৰে লিখিব লাগিব। চ' ইয়াতে যি দেখা পাইছে নেম অফ দ্য ষ্টুডেণ্ট, ইয়াতে আপোনালোকৰ নাম লিখিব লাগিব, A.B.Sc যি হয় আপোনাৰ নাম লিখি দিব। তাৰপিছত ইয়াতে দেখা পাইছে মেৰিটিয়েল ষ্টেটাছ। মেৰিটিয়েল ষ্টেটাছত যদি আপুনি ছিংগল টিক কৰে তেনে ক্ষেত্ৰত আপুনি লাভ কৰিব। যদি আপুনি মেৰিটত টিক কৰে তেন্তে কিন্তু আপুনি যি এই 1000 টকাকৈ প্ৰতিমাহে লাভ কৰাৰ কথা আছিলে এই টকাটো কিন্তু লাভ নকৰে, আপোনাৰ ফৰ্মখন ৰিজেক্ট কৰা হ'ব। চ' তলফালে স্ক্ৰল কৰিব, আৰু ইয়াতে দেখা পাইছে ডেট অফ বাৰ্থ। ডেট অফ বাৰ্থটো লিখিব ইয়াতে 0101 এনেকৈ আপোনাৰ যিখন ডেট অফ বাৰ্থ হয় আপুনি লিখি দিব লাগিব। তাৰপিছত ইয়াত দেখা পাইছে নেম অফ দ্য ফাদাৰ অৰ মাদাৰ অৰ গাৰ্জিয়ান। যদি আপোনালোকৰ গাৰ্জিয়ান ফাদাৰ হয় ফাদাৰ লিখিব, যদি মাদাৰ হয় মাদাৰৰ নাম লিখিব। যদি আপোনাৰ ফাদাৰ মাদাৰ দুয়োজনে নাই তেনে ক্ষেত্ৰত গাৰ্জিয়ান বেলেগ এজনক দি আছে তেনে ক্ষেত্ৰত ইয়াতে আপোনালোকৰ গাৰ্জিয়ানৰ নামটো লিখি দিব লাগিব। তাৰপিছত দেখা পাইছে ইয়াতে ৰিলিজিয়ন, আপোনাৰ হিন্দু হয়, মুছলিম হয়, জৈন হয়, খ্ৰীষ্টিয়ান হয়, যোনটো হয় আপোনালোকে ইয়াতে লিখি দিব লাগিব। চ' লিখি দিয়াৰ পাছত ইয়াতে দেখা পাইছে মোবাইল নম্বৰ। ইয়াতে আপোনালোকৰ কাৰেণ্ট মোবাইল নম্বৰ এখন দিব লাগিব, যিখন চলি আছে মোবাইল নম্বৰ, অৰ্থাৎ মোবাইল নম্বৰ যিটো আপোনালোকৰ চলি আছে সেইখন এখন মোবাইল নম্বৰ দিব লাগিব, ভেলিড মোবাইল নম্বৰ। ইয়াতে এটা বক্সত এটাকৈ লিখিব। তাৰপিছত দেখা পাইছে এড্ৰেছ, বিল অৰ টাউন অৰ চিটি। যদি আপুনি গাঁৱত থাকে তেনে ক্ষেত্ৰত আপোনালোকৰ ভিলেজৰ নামটো ইয়াতে লিখি দিব, যদি টাউনত থাকে টাউনৰ নামটো ইয়াতে লিখি দিব, যদি চিটিত থাকে চিটি নামটো ইয়াতে লিখি দিব। তাৰপিছত দেখা পাইছে পিন নম্বৰটো ইয়াতে লিখি দিব, আপোনাৰ যোনটো পিন নম্বৰ হয় লিখি দিব। লিখি দিয়াৰ পাছত ইয়াত দেখা পাইছে ব্লক অৰ মিউনিচিপালিটি অৰ টাউন কমিটি, যদি আপোনালোকৰ আছে তেন্তে লিখি দিব। ইয়াত দেখা পাইছে পুলিচ ষ্টেচন আপোনাৰ যোনটো হয় আপোনাৰ পুলিচ ষ্টেচনৰ নামটো ইয়াতে লিখি দিব। তাৰপিছত ইয়াতে আপোনাৰ কোনটো ডিষ্ট্ৰিক্টৰ পৰা বিলংছ কৰিছে আপোনাৰ সেই ডিষ্ট্ৰিক্টখনৰ নামটো ইয়াতে লিখি দিব লাগিব। চ' ধৰক আপোনাৰ কামৰূপ অথবা বৰপেটা, নগাঁও যোনটো হয় আপোনালোকৰ ইয়াতে লিখি দিব লাগিব। তাৰপিছত দেখা হৈছে আধাৰ নম্বৰ ইফ এপ্লিকেবল। যদি আপোনাৰ আধাৰ নম্বৰ আছে তেনে ক্ষেত্ৰত আপোনালোকে আধাৰ নম্বৰটো ইয়াতে লিখিব লাগিব, চাৰিটাকৈ এনেকৈ লিখি দিব। আধাৰ নম্বৰটো লিখাৰ পাছত তলফালে স্ক্ৰল কৰিব, ইয়াত দেখা পাইছে আধাৰ নম্বৰটো গ'ল। তাৰপিছত দেখা পাইছে নেম অফ LAC, আপোনাৰ সমষ্টিখনৰ নাম লিখি দিব লাগিব। আপোনাৰ সমষ্টিখনৰ নাম কি হয় সেইটো আপোনালোকে ইয়াতে লিখি দিব লাগিব। এইখন হৈছে যদি আপোনালোকে স্কুটি লাভ কৰিছিলে তেনে ক্ষেত্ৰত এই স্কুটি যদি কোনোবাই লাভ কৰিছে য়েছ কৰিব, অন্যথা ন' কৰিব। যদি আপুনি স্কুটি পোৱা নাই তেনে ক্ষেত্ৰত আপুনি ন' কৰিব। যদি আপুনি য়েছত টিক কৰে তেনে ক্ষেত্ৰত কিন্তু আপুনি এই যি আঁচনি এই আঁচনিৰ কাৰণে কিন্তু এলিজিবল নহয়। যদি আপুনি স্কুটি লাভ কৰে বা স্কুটি লাভ কৰিছে তেনে ক্ষেত্ৰত কিন্তু আপুনি এই আঁচনিখন লাভ নকৰে, অৰ্থাৎ যদি আপুনি য়েছত টিক কৰে তেনে ক্ষেত্ৰত কিন্তু আপুনি এই আঁচনিখন নাপায়। অলৱেজ ন'ত টিক কৰিব লাগিব। তাৰপিছত তলফালে স্ক্ৰল কৰিব, ইয়াতে দেখা পাইছে নেম অফ দ্য ইনষ্টিটিউশ্যন ফ্ৰম হুইচ পাষ্ট। আপোনালোকৰ লাষ্ট এক্সামিনেশ্যন কোনটো আছিলে। চ' ইয়াতে দেখা পাইছে নেম অফ দ্য ইনষ্টিটিউশ্যন ফ্ৰম হুইচ পাষ্ট, আপোনাৰ পাছ ইনষ্টিটিউশ্যনৰ নামখন লিখিব লাগিব। ইয়াতে কৈছে লাষ্ট এক্সামিনেশ্যন পাছ, আপুনি লাষ্টত কোনটো এক্সাম পাছ কৰিছিলে। ধৰক আপুনি যদি
ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছে তেনে ক্ষেত্ৰত মানে UG ফাৰ্ষ্ট ইয়াৰত যদি পঢ়ি আছে নিশ্চয় আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী আছে লাষ্ট HS চ' ইয়াতে HS লিখি দিব হায়াৰ ছেকেণ্ডেৰী আৰু আপোনালোকে হায়াৰ ছেকেণ্ডেৰী কোনটো স্কুলত বা কলেজত পঢ়িছিলে সেই স্কুল বা কলেজৰ নামখন আপোনালোকে ইয়াতে লিখি দিব লাগিব 1 নম্বৰত বুজি পালে তাৰপিছত দেখা পাইছে ইয়াৰ আপোনালোকে কোনটো ইয়াৰত পাছ কৰিছে সেই পাছিং ইয়াৰটো লিখি দিব লাগিব ধৰক 2024 অথবা 25ত লাভ কৰি হেৰি কৰিছিলে লিখি দিব 2024 অথবা 25 যোনটো হয় আপোনালোকৰ এক্সামিনেশ্যন পাছ কৰিছিলে এইটো লিখি দিব আৰু দেখা পাইছে ৰোল নম্বৰ এই ৰোল নম্বৰটো আপোনালোকৰ সেই হায়াৰ ছেকেণ্ডেৰীত থাকোঁতে যিমান ৰোল নম্বৰ আছিল মানে হায়াৰ ছেকেণ্ডেৰী এডমিট কাৰ্ডত যি ৰোল নম্বৰটো লিখা আছিল সেই ৰোল নম্বৰটো ইয়াতে লিখি দিব লাগিব তাৰপিছত দেখা পাইছে নেম অফ ইনষ্টিটিউশ্যন কাৰেণ্টলি এনৰোল ইন ধৰক আপুনি এতিয়া যোনটো কলেজত পঢ়ি আছে সেই কলেজৰ নামটো ইয়াতে লিখি দিব লাগিব যদি আপোনালোকে মানে UGত BA B.A B.Sc অথবা B.Com যোনটো কলেজত পঢ়ি আছে সেই কলেজখনৰ নামটো মানে কাৰেণ্ট যিখন কলেজত পঢ়ি আছে কলেজৰ নামখন ইয়াতে লিখি দিব লাগিব তাৰপিছত দেখা পাইছে নেম অফ দ্য ইউনিভাৰ্চিটি চ' এই কলেজখন কোনটো ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে সেই ইউনিভাৰ্চিটিৰ আণ্ডাৰটো লিখি দিব লাগিব ধৰক যদি এইটো কলেজৰ নামটো ধৰক যদি মই এইটো ছয়গাঁও কলেজ দি দিওঁ এই ছয়গাঁও কলেজখন কোনটো ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে চ' ইয়াতে যদি আপোনালোকৰ ছয়গাঁও কলেজ দিয়ে ইয়াতে আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিটো লিখি দিব লাগিব তাৰপিছত ইয়াতে 5 নম্বৰত দেখা পাইছে সামাৰ্থ এনৰোল নাম্বাৰ আপোনালোকৰ কিন্তু যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছে বা যেতিয়া ফৰ্মখন ফিল আপ কৰিছিলে এডমিশ্যনৰ সময়ত এখন এনৰোলমেণ্ট নম্বৰ দিছে সামাৰ্থৰ পৰা সেই সামাৰ্থৰ যিখন এডমিশ্যনৰ টাইমত এনৰোলমেণ্ট নম্বৰ আছিলে সেই এনৰোলমেণ্ট নম্বৰটো ইয়াতে লিখিব লাগিব চ' এতিয়া তলফালত স্ক্ৰল কৰিলে ইয়াতে দেখা পাইছে অপশ্যন C বেংক ডিটেইল ইয়াতে আপোনালোকৰ বেংক ডিটেইল দিব লাগিব ইয়াতে দেখা পাইছে নাম্বাৰ 1 বেংক একাউণ্ট নাম্বাৰ ইয়াতে আপোনালোকৰ একাউণ্ট নম্বৰ যোনটো হয় আপোনালোকে লিখি দিব লাগিব একাউণ্ট নম্বৰটো তাৰপিছত দেখা পাইছে IFSC কোড সেই বেংকখনৰ IFSC কোড কি হয় SBIN আপোনালোকৰ যোনটো হয় SBI ষ্টেট বেংকৰ হওক পাঞ্জাৱ বেংকৰ হওক বৰোদা বেংকৰ হওক মানে যিকোনো বেংকৰ হ'লে আপোনালোকে IFSC কোডটো লিখি দিব লাগিব তাৰপিছত দেখা পাইছে বেংক একাউণ্ট হোল্ডাৰ নেম ইয়াতে আপোনালোকৰ যাৰ নামত একাউণ্ট আছে সেই নামটো ইয়াতে লিখি দিব লাগিব যিহেতু আপোনাৰ নামত স্কিমখন হ'ব চ' আপোনাৰ এখন বেংক একাউণ্ট লাগিব আপোনাৰ নামটো ইয়াতে লিখি দিব লাগিব লিখি দিয়াৰ পাছত ইয়াতে কৈছে বেংক নেম চ' আপোনালোকৰ বেংক কোনটো হয় ধৰক যদি আপোনাৰ ষ্টেট বেংক অফ ইণ্ডিয়াৰ হয় তেনে ক্ষেত্ৰত SBI লিখিব অথবা ফুল নেম লিখি দিব ষ্টেট বেংক অফ ইণ্ডিয়া পাঞ্জাৱ নেশ্যনেল বেংক PNB BOB বেংক অফ বৰোদা চ' আপোনালোকে এইখিনি লিখি দিব আপোনাৰ বেংক একাউণ্টৰ নামখন তাৰপিছত দেখা পাইছে ব্ৰাঞ্চ আপোনালোকে সেই বেংকখন কোনটো ব্ৰাঞ্চৰ আণ্ডাৰত আপোনাৰ যি একাউণ্ট সেই একাউণ্টখন কোনটো ব্ৰাঞ্চৰ আণ্ডাৰত আছে আপোনালোকে লিখি দিব লাগিব আৰু লাষ্টত এইখন এটা ছিগনেচাৰ অপশ্যন দেখা পাইছে ছিগনেচাৰ অফ দ্য হেড অফ দ্য ইনষ্টিটিউশ্যন চ' ইয়াতে আপুনি চুব নালাগে ইয়াতে টাচ কৰিব নালাগে ইয়াতে ছিগনেচাৰ হেড অফ দ্য ইনষ্টিটিউশ্যন আপোনালোকৰ কলেজৰ কৰ্তৃপক্ষ ইয়াতে প্ৰিন্সিপালে ইয়াতে চাইন কৰিব আৰু ইয়াতে দেখা পাইছে ইয়াতে ছিগনেচাৰ পেৰেণ্ট অৰ গাৰ্জিয়ান ইয়াতে আপোনালোকৰ ফাদাৰ বা দেউতা মাদাৰ যিয়ে গাৰ্জিয়ান হয় তেওঁৰ ছিগনেচাৰ এখন লাগিব ইয়াতে ছিগনেচাৰখন কৰি দিব লাগিব তাৰপিছত ইয়াতে দেখা পাইছে ছিগনেচাৰ অফ দ্য এপ্লিকেণ্ট অৰ্থাৎ ষ্টুডেণ্টে ইয়াতে চাইন কৰিব লাগিব ইয়াতে কিন্তু ষ্টুডেণ্টে চাইন কৰিব লাগিব চ' যিহেতু আপোনাৰ নামত এখন ফৰ্ম ফিল আপ কৰি আছে ইয়াতে আপোনাৰ এখন ছিগনেচাৰ মাৰিব লাগিব ইয়াতে কিন্তু শ্বৰ্ট ছিগনেচাৰ কৰিলে নহ'ব আপুনি ফুল ছিগনেচাৰ কৰিব লাগিব চ' বুজি পালে এখন ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগিব ইয়াতে আটাইতকৈ দুটা বস্তু চাবলগীয়া আছে এইফালে মই আকৌ এবাৰ মাৰ্ক কৰি দিছোঁ সেইটো হৈছে যদি আপুনি মেৰিটত টিক কৰে তেনে ক্ষেত্ৰত কিন্তু আপুনি আঁচনিখন লাভ নকৰে আৰু তলত আছে যদি আপুনি এই এৱাৰ্ড অৰ্থাৎ যদি আপুনি স্কুটি পোৱা বুলি টিক কৰে য়েছত তেনে ক্ষেত্ৰত কিন্তু আপুনি এই আঁচনিখন লাভ নকৰে চ' সদায় আপুনি এইটো টিক কৰোঁতে সাৱধানতাৰে টিক কৰিব চ' আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক চ' সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ থেংক ইউ জয় আই অসম